Hello friends, welcome to my YouTube channel Crazy Bus Guwahati. My Manjit Aji moi apnalok unmanir Pranjal Pariwar unmanir jintu app hoy tar pra withdrawal kisman problem hoy ase jiwa kali ma eta video upload korisilu tar upor aji eta video banabolisu karon problem pai ase manu bilake. So ki karone problem to hoise na janu apnalokor screenot dekhi pabo etia jodi withdraw kara timing to agote asile apnar ৰাতিপুৱা 7টাৰ পৰা 1টা বজালৈকে দিছিল নতুন নিয়ম অনুসৰি আকৌ চেঞ্জ কৰি পিনে আজি উইথড্ৰ হ'ব যেতিয়া 10টা বজা 7টা বজাত উইথড্ৰ কৰিবলৈ 7টা বজাৰ পিছত যদি উইথড্ৰ কৰিব যায় তেতিয়াহ'লে আপোনাক দিয়া হৈছিলে টাইমিং আকৌ নতুনকৈ 10টাৰ পৰা 3টালৈকে আৰু এতিয়া বৰ্তমান ফেচ হৈ আছে এইটো প্ৰব্লেম উইথড্ৰ টাইমিংটো আকৌ চেঞ্জ হৈ পিনে এতিয়া ইয়াত দেখাই আছে যে 11টাৰ পৰা 3টালৈকে এইটো প্ৰব্লেম হয়তো আপোনালোকে ফেচ কৰিছে চ' কোম্পানী কিছুমান প্ৰব্লেম এটাৰ পিছত এটা নতুন ৰুল চেঞ্জ কৰিছে মানুহে গম নোপোৱাকৈ এতিয়া চাওক এইটো আপোনালোকে ইউ কেন অনলি এপ্লাই উইথড্ৰলচ বিটুইন 11 to 3 PM এইটো প্ৰব্লেম মানুহে ফেচ কৰি আছে অলপ আগলৈকে ইয়াত দেখাই আছিলে 10টাৰ পৰা 3টা বজালৈকে আৰু যোৱাকালিলৈকে দেখাই যোৱাকালিতো চানডে আছিলে তাৰ আগৰ দিনাখনলৈকে দেখাই আছিলে 7টাৰ পৰা 1টা বজালৈকে চ' এতিয়া কি হয় 11টা বজাত এতিয়া 10:16 হৈছে টাইমিংটো আমি আকৌ 11টা বজাত ট্ৰাই কৰি চাম তাৰপিছত কি হয় আপোনাক জনাম আপোনালোকক ঠিক আছে চ' ভিডিঅ'টো কণ্টিনিউ কৰিম মই 11টা বজাত কি হয় আপোনালোকক জনাম ঠিক আছে চ' আপোনালোকে চাই থাকিব আৰু আপোনালোকৰ লগতো যদি এনেকুৱা কিবা প্ৰব্লেম হৈছে জনাবচোন ঠিক আছে আৰু এতিয়া যিহেতু চবেই চাৰ্চ কৰি আছে চ' এতিয়া আমি প্ৰব্লেম আপুনি ৱেবছাইটত গৈহে কৰিব পাৰিব বহুত শ্ল' হৈ আছে একচুৱেলি এপটো চ' চাওঁ অলপ পিছত কি হয় ট্ৰান্সফাৰ কৰি চালে ঠিক আছে চ' নেটটো শ্ল' হৈ আছে এতিয়া 128 হ'ল টাইম 1:30 বাজিব 11টা বজাৰ পৰা ট্ৰাই কৰি আছোঁ কিন্তু নেটটো বহুত শ্ল' চ' ইয়াত চাওঁ এতিয়া কৰি পিনে ট্ৰান্সফাৰ হয় নে নহয় মোৰ বেছি এমাউণ্ট নাই মিনিমাম এমাউণ্ট এটা ট্ৰান্সফাৰ কৰিবলগীয়া আছে চ' চাওঁ ইয়াত এতিয়াও কাম কৰা নাই ভালকৈ ত' মই ডাইৰেক্টলি আপোনাৰ গুগলত যোনটো ৱেবছাইট আছে ৱেবছাইটৰ পৰা কৰি চাওঁ ইয়াত মষ্ট প্ৰবলি কামটো কৰিব নেকি ইয়াতো একে শ্ল' কিন্তু কামটো কৰিব যেন লাগিছে অলপ সময় ৰখিব লাগিব চ' মই ভিডিঅ'টো পষ্ট কৰিছোঁ চ' এইখিনিলৈকে আহিলে বাৰু চাওঁ এতিয়া উইথড্ৰ এমাউণ্ট চ' বেনিফিচিয়াৰী ষ্টেট বেংক অফ ইণ্ডিয়া মোৰ চ' মই ষ্টেট বেংক অফ ইণ্ডিয়া ছিলেক্ট কৰি লওঁ তাৰপিছত বাকীখিনি ঠিকে আছে ইয়াত মোৰ এমাউণ্ট 437 আছে চ' মই গোটেই এমাউণ্টটো মাৰিছোঁ 437 কাটি পিনে 15 টকা ট্ৰেঞ্জেকশ্যন ফিজ কাটি পিনে ফাইনেলি মোৰ 422 মোৰ একাউণ্টত আহিব লাগে কনফাৰ্ম কৰি দিছোঁ অকণমান সময় ৱেইট কৰিব লাগিব যিহেতু ইয়াত নেট বহুত শ্ল' হৈ আছে ইয়াত বুলিয়ে নহয় আছে ছাৰ্ভাৰ ডাউন হৈ আছে চ' মষ্ট প্ৰবলি এইটো কাম কৰিলে হয় আৰু চ' ফাইনেলি মোৰ একাউণ্টত 422 ৰুপিজ মই পাম যদি ছাকচেছ হয় চ' এগেইন মই ভিডিঅ'টো পষ্ট কৰিছোঁ আপোনাক ছাকচেছ হৈ গ'লে মই দেখাই আছোঁ আপোনাক তাৰ নেক্সট ষ্টেপটো চ' আই থিংক মোলৈ এটা জাষ্ট মেছেজ আহিলে আই থিংক ক্ৰেডিট হৈ গ'ল ট্ৰান্সফাৰ হৈ গ'ল এইটোত নেট শ্ল' আছে তথাপিও চাওঁচোন মোৰ মেছেজটো কি আহিলে আচ্ছা এইটো SBI ক্ৰেডিট হ'ল দেখাইছে ইয়ৰ একাউণ্ট নম্বৰ ইজ ক্ৰেডিটেড 400 লিংক উইথ মোবাইল নম্বৰ আচ্ছা IMPS 400 rupees মোৰ ইয়াত জাষ্ট ক্ৰেডিট হৈছে আই থিংক এইটোৱে হয় ইয়াত ছাকচেছ দেখুওৱা নাই কিন্তু মষ্ট প্ৰবেবলি মাহিৰা ইণ্টেলিকম IMPS ৰেফাৰেঞ্চ নম্বৰ দিছে মষ্ট প্ৰবেবলি এইটো হৈ গ'ল চাগে 400 rupees হ'ল 422 আহিব লাগিছিল 400 হ'ল আই থিংক কিবা ৰিডাকশ্যন হৈ গ'লে চ' ফ্ৰেণ্ডছ মই আপোনালোকক ছাকচেছ হোৱা হেৰিটো চাই লওঁ
এইটো আপোনাৰ হৈ গ'ল ছাকচেছ, ইয়াত দেখা চাব পাৰে আপুনি ইউ কেনট ট্ৰান্সফাৰ ফাউণ্ড মোৰ দেন 500 ইন ওৱান ডেইলি, অলৰেডি টেকেন 437, ৱালেট বেলেঞ্চ আপোনাৰ জিৰ' দেখাইছে। চ' মানে 437 ডিডাকশ্যন কৰি পিনে মই অলৰেডি 400 পাইছোঁ, 37 ৰুপিজ ইফালে ইফালে কৰোঁতে গ'ল ট্ৰেঞ্জেকশ্যন ফিজ আৰু আপোনাৰ প্ৰচেচিং ফিজ, তেওঁলোকে কিবা TDS CDS কাটি মেলি মোৰ একাউণ্টত সোমালে অনলি 400 ৰুপিজ। চ' গাইজ, সৰু সৰু এমাউণ্টবিলাক হয়তো আজি ট্ৰান্সফাৰ হৈ গৈছে, কিন্তু ডাঙৰ এমাউণ্টবিলাক ট্ৰান্সফাৰ হোৱা নাই। চ' আপুনি যদি কৰিব বিচাৰে এতিয়া কৰিব পাৰি, অলপ নেটটো আপোনাৰ এতিয়া ঠিকে আছে, আজি ভিডিঅ' কৰিব পাৰিছে তেনেহ'লে। চ' কিন্তু বহুতৰ প্ৰব্লেম হৈ আছে আজি, যিবিলাক ডাঙৰ অফলাইন স্পনচাৰ তেওঁলোকৰ আজি ভিডিঅ' কৰিব পৰা নাই। চ' এইখিনি ভিডিঅ' আছিলে, থেংক ইউ ছ' মাছ। যদি কিবা থাকে আপোনালোকৰ কমেণ্ট কৰিব। Put it.